पब्लिक फिर से स्वागत करते हैं देवरी ऑफिशियल में आप लोग को माने देवरी था ओके तो माने आमी रातिपुआ मार म आही पालो हे तुम्हार महंग न्यू महंग तो या अरुणाचल प्रदेश बोलुम छपार होय किने पाए माने माने अबे जल्दी बोल कल सुबह पनवेल निकल माने आज माने डांगर बा घर जाम माने डांगर बा घर आसे मधाघाट अपना लोग जाने हो पाए ने जानते है शायद घूमने पा माने बाहर माने खुरी हेती आसे दादा भंटी भाईती हेती आसे तो हेलो आइए देखते हैं बैठन मजा आएगा तो यार थक मैं गुटेनी बुढ़िया से लगी सर कहते पब्लिक अभी मैंने घर पाऊँ जाए ही करो मैं बोला दादा रूम आया इसू ना मैं जॉन देवरी अच्छा जॉन देवरी तो मैंने अभी मोड़ा कर इसू माय दियो आरुपी दियो ऑटो में इसू बाइक ऑटो है इसू बहुत मनु रिएक्शन के रिएक्शन के कोई A few moments later. To public, mane ahi kine bato rasta rokhilu. মোৰ নিঞ্জা খন আছে লগত পপুলাৰিটি মানে এইফালে মানে লৈ আছে মালটো মানে এতিয়া ল'ৰাখিনি গম পায় ল'ৰা লাইফত মানে অকল দুটা বস্তু মানে বেছিক ইম্পৰ্টেণ্ট মানে প্ৰাইমেৰী নিডছ এইকেইটা নাম্বাৰ ওৱান হয় ছোৱালী নাম্বাৰ টু হয় কিন্তু শিখৰ সেই দুটা মানে মেইন ভিটামিন ছোৱালীটোৰ নাই লগত জিন্দগীটো দুখ চলি আছে তো মানে আমি শিখৰি খানা পাৰ ৰে কি কৰো বহুত দুখ চল ৰে না মজা আয়া তো কমেণ্ট বক্সত ক'ব এই দুটা ইম্পৰ্টেণ্ট হয় কি নহয় দুটা মানে ভিটামিন ছোৱালী আৰু শিখৰ মানে সেইটোৱে ল'ব গৈছে খাব লাগে আৰু কি কৰিব লাগে ন ভিডিঅ'কেইটা ভাল লাগিলে চাই গৈ থাকিব আৰু স্কিপটো ছিষ্টেম নকৰিব চাই কিনে লাইক নিদিয়া কিনে যাব দি কিনে যাব চব আমি এতিয়া দুখন পাই গ'লো বিজুকে নাই খালো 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 পাব্লিক মানে ভিনি ঘৰ এইটো আমি এতিয়া বাগান চাব গৈছোঁ বৰ্তমান দুইজনে ৰাস্তা বহুত বেয়া এইফালে মানে চাই থাকিব মানে অলপ বাগানৰ চিনেমেটিক শ্বটটো অলপ দেখাই দিম চিন্তা নকৰিব চাই আহিব কৈছিলে চাই আহোগৈ চাই থাকিব কি চাব মানে মোৰ ব্লগটো আকৌ পাব্লিক চাই লওক বাগান কেনেকুৱা মানে নতুন নতুন পাত ওলাইছে গম পাই ন এটি কলি দুটি পাত ছোৱালী নেদেখিলে নেখাও ভাত বোলে বেলেগে বনাই দিলোঁ লাষ্টত আছে এই আপোনালোকে বৰ পাব চাই কিনে তো মানে মোৰ কথাবিলাক শুনি থাকক ভাল ভাল কথা একেবাৰে সুন্দৰ কথা মই কি কৈ আছিলোঁ
আচ্ছা কিমান কুমলীয়া পাত, মানে লৰাবিলাকৰ মানে বুকুখন এনেকৈ কুমলীয়া থাকে, কিন্তু যেতিয়া অকণমান বুকুখন ডাঙৰ হৈ আহে, বুকুখন মানে ল'ৰাটো ডাঙৰ হৈ আহে, তেতিয়া মানে কোনে পাতখিনি ছিঙিলে গম পায়, আমাৰ লেবৰ মিনিখিনি, মিনি মানে হ'ল ছোৱালী, ছোৱালীখিনি মানে ছিঙি কিনে এইটো চাওক, এইটো ল'ৰা, এই ছোৱালী হাতখন এনেকুৱা আহিব, এনেকৈ ছিঙি দিব, খতম খতম, বাই বাই টাটা গুড বাই গয়া, ল'ৰা তাৰপিছত মদ চিগেট খাই পগলা, ছোৱালীৰ প্ৰেমত পগলা, খতম। ডাইলগকেইটা কেনেকৈ লাগিছে ক'ব আকৌ কমেণ্টত, চাই কিনে মানে অলপ বেয়া লাগে ন, দিলছে বুলি লাগে ভাই, পাব্লিক মানে আনিলে ব্ৰইলাৰ গুচালো, এতিয়া পুৰি আছে আমাৰ জন দেউৰী পুৰা এক্সপাৰ্ট আল্ট্ৰা প্ৰমেক্স, কেনেকুৱা কাটিব চব দেখাম, চিন্তা নকৰিব, লোপ লগাই লগাই খাম আৰু, প্রফেশনাল আমি দিদি কে ঘর পে মানে আমি এটা ঘৰ পৰা ওলালো আৰু ঘূৰিছোঁ, এতিয়া ভাত চাত খালোঁ, পুৰা মজাকৈ পেট ভৰিলে ব্ৰইলাৰৰ লগত, চাইছিলে আপুনি ব্ৰইলাৰটো কেনেকৈ কাটিছিলে, কেনেকৈ বনাটো নেদেখালোঁ বাৰু, গতিকে আপোনালোকৰ লোভ লাগি লালতি ওলাব বুলি নেদেখালোঁ, আমি এতিয়া গৈ আছোঁ, ভিডিঅ'টো ভাল লাগিলে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু, মন গ'লে মানে আহি আছে জুলাই মাহত তাবাহী মজানি, তাৰ কাৰণে এইটো ভিডিঅ'কেইটা মানে একদম ভালকৈ চাই থাকোঁ, তাৰ কাৰণে তাবাহী মানে মানে এই কেলা হয় সেইটোৱে বুজিছোঁ।